বৰালি মাছ না বাবা হ পিস বিলা কিমান ডাঙৰ ডাঙৰ কৰিছে যে পেটটো ডাঙৰ কৰাৰ কাৰণে ও ডিম খেনি সা এটা লাও মাছ আছে এটা বৰালি মাছ আছে কি মাছ আছে এৰু এই লাও মাছ পোৱালি যে হয় দিয়া পায় অ উনিটো দুটা ফেক্টৰ হয় এটা লাও মাছ পোৱালি এটা বৰালি মাছ অ আচ্ছা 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 এটো মাথাটো ওহো ওহো অ তহত উৎপাদন আৰম্ভ হৈ গলি এটা পেটটো সেটো বিলাক দি দিয়া বাবা না দিছাই যা যা তহত কাৰণে একো নাই যা এ আহিছে দিছা না गुटेबाइटमेंट बेसि उत्पात कर पापा मास रखी से और मैं भाविल ब्लग कर दूँ सीटे आट हेलो हेलो ब्यूटिफुल पीपल के ब्लग ब्लग तो आरम्भ कर दूँ सा कृष्ण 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 पूरा 69.1 এতিয়া সুজেন হ্যাঁ এতিয়া সুজেন আর মোর ডিউটি পড়েছে হা রখি থাকা ও মা পোয়ালি বিলাক উলাই দিছা তুমি কি হে সুপারম্যান মই সুপারম্যান পারো আহিলে তো এনেকে গোল পেলা এনে একে পোয়ালটো মানে তো দেখাই না ব্লগত ও না মাছ আছে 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 ও মাছ আছে কি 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 সব লাগে আকো হেকিটা একিটা ইমান পোয়ালি পোয়ালি একিটা কোপা আহিলা আকো ও তোমার লড়া না এনে তুলি ললা বাৰু ইয়া কেলে গমে না পা আমার পোয়ালি যে হৈছে ও মা আকো নতুনকে পোয়ালি হৈছে আজি সুজানে বহুত ধুনীয়া আঞ্জা বনালে ন গুন্ধাইছে তোৰ গাদালো হেই গুন্ধালো তই মই তোৰ দাদা ব্লগাৰ দাদা কো চাইছে তাই ভাল লাগিছে নে হলে হলে কো হলে কেলে ইমান কনসিয়াস থাকে ছোৱালীবিলাক মানে মোৰ মোৰ ভাল লাগিছে না চাওঁ কেনেকুৱা লাগিছে ও বেয়া লাগিছে আজি কেলে এনেকুৱা বাৰু তহঁত बंद বহুত ভাৰি কৰিলো আজি মানে কি হৈছিল এ নিনিয়ে ও আজি মানে কি হৈছিল তাই মানে মা মানে তাইক তা মানে ডিম খাবলে দিলে ডিম দুটা দিলে আৰু ওটছত আৰু মানে বইল দালি দিছিল না ওটছল তাই মই গলো তই কেতিয়া পা দুটা ডিম খাবলে ললি তাৰ তেতিয়া তাই কৈছে মই তো জন্মগতৰ পৰা খাও বুলে জন্মগত মানে কেনে এক বছৰ এক বছৰ নাই একদিনিয়া কেছুৱা এটা ডিম দুটা কেনেকৈ খাওঁ তই ক জন্মগত ক ক ক জন্মগত পা খাওঁতে মানে মা মা মই পেটৰ ফুটোটো খাইছো উফ আহো দে মা ন ভাৰ মানে ও মা এই অকমান ডায়লগ চাইলগ বিলাক বেছি হে কিমান দেখাম আৰু হাঁহ এটা অ আমাৰ হাঁহ যদি কোনোবাই বোকাহাটৰ ৰাইজে কিনিব বিচাৰে খাব বিচাৰে আছে চেলত লৈ যাব পাৰে ই মা মায়ে নিদিয়ে মায়ে নিদিয়ে কি মা সো এইকেইটাই আমার হাঁহকেইটা আজি এই তাতে মানে বরখুণ দিয়ে কিনো একেটা কথা কব
এইখিনি আমাৰ হাঁহ এতিয়া সেইফালে পুৰা মানে মায়ে এৰি দিছে আৰু আমি আমাক ৰক্ষা কৰিছে মানে মানে কি হয় আমি পাল পাতি ৰক্ষা কৰোঁ ন আজিকালি অলপ পাল পাতোঁ তাৰ মানে ৰখাইছ মোক ব্লক কৰো বুলি কয় ব্লক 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 এই কিছুমানে যে টেম্পাৰ কি কিছুমানে কিছুমানে কৰে যে টেম্পাৰেচাৰটো যে টেম্পাৰ কোনোবাই ক'ব কে কে ছাৰতকৈ বহুত ভাল আকৌ যদি আহে কমেণ্ট কে কে ছাৰৰ নিচিনা হবলৈ ভাগ্য লাগিব আজিকালি আজিকালি কমেণ্টে নাচাওঁ কাৰণ ডাজেণ্ট মেটাৰ মায়ে তাক এতিয়া কাপোৰ হেৰি কৰিবলৈ দিছে মোক কৈছে তই কেমেৰা কৰি দে আমাৰ ৰক্তিমে কাপোৰ হেৰি জলদি কৰ এইকণতে আৰু ইমান অভদ্ৰামী লাগিছে যেন শুকালে চব কাপোৰ তই ইফালে এনেকে কেলৈ ধৰিছ কেমেৰা ফালে সিফালে ধৰ না যি কৰি দিছো সেইকণতে সন্তুষ্ট থাক জলদি অৰ্ডাৰ দিয়াত এক নম্বৰ লেতেৰা গা চান শুধোৱাকে একদম মলমলাই ব্লগিং কৰিছে বগা ছালৰ মানুহ এইবোৰে পাব মেইন কথাটো হ'ল যে মই গা কিয় নধো মই কাৰণ ইমান ওচৰ পৰা লৈছো যে মই কাৰণ আপোনাৰ ৱৰ্কআউট কৰোঁ ঠিক আছে ৱৰ্কআউট মই 5:30 ৱৰ্কআউট কৰোঁ ৱৰ্কআউট কৰি যোৱাৰ পিছত একেবাৰে গা ধুম প্ৰথমতে ৰাতিপুৱা শুই উঠি এবাৰ গা ধোৱা আকৌ হাগি আকৌ গা ধোৱা আকৌ পাদি গা ধোৱা আকৌ ধন্যবাদ মই কাপোৰ সামৰিলো এতিয়া মই কাপোৰখিনি থওঁগে এয়াই ভলগ অ' মাই গড এইটো এইটো কি হৈ আছে সুজানে আজি মই কি কৰা দেখিছো হ'ব নকওঁ আৰু কিমান কাম কৰে তাই তাই কিমান কাম কৰে সেইটো ক'বলৈ গ'লে তাৰমানে তাইক অস্কাৰ দি দিব আপোনালোকে সেইটো কাৰণে মোৰ ভয় লাগিছে ক'বলৈ কাৰণে সেইটো কাৰণে মই নকওঁ তাৰমানে ইতনা কাম কৰা হে ইয়ে লৰকি পাগল হে পাগল হে সঁচা কথা মই কোৱাটো মানে জৰুৰী হয় মোৰ অডিয়েঞ্চবিলাকক মই জানে ন মই অনেষ্ট বুলি কৰা কৰা তাই তাই বহুত ভাল ছোৱালী তাই বহুত কাম কৰে ঘৰৰ বহুত সহায় কৰে মাকক সহায় কৰে ককায়েকক সহায় কৰে ভনীয়েকক পোৱালী অঁ অ' মা পোৱালীবিলাক ক'ত গ'ল ক'ত সেইফালেগে আছেগৈ আমাৰ মানে পোৱালিখিনি আমাৰ তাৰমানে ইমানেই আমাৰ তাৰমানে কাৰণে ইম্পৰ্টেণ্ট হৈ গৈছে মানে ঘৰৰ তাকে দা মানে কি হৈছে এই কাউৰীজনীৰ কাৰণে অঁ জানেই আৰু কাউৰী লাষ্ট টাইমো হৈছিলে মানে অঁ সেইটো ভাল হ'ব ভেকচিনেশ্যন এনেই হৈ আছে নেকি আমাৰ হিমন্ত বিশ্ব শৰ্মা আমাৰ ডাঙৰীয়া আমাক চবকে ভেকচিনেশ্যন দিয়া আছে কিমান ভাল হৈছে ধুনীয়াকে কাপোৰ চাপোৰ মেলিব কাপোৰ চাপোৰ তিয়াই ধুনীয়াকে ধুই মেলি তাৰপিছত আমি ইয়াতে এই নদীখনত আমি ইয়াতে সাঁতুৰিম এতিয়া অকণমান দেৰি পাছত আমি আমি খেলিম আমি খেলিম আমি কি খেলিম কচোন কেলৈ গানটো শুনা নাই বোকা পানী লাগিব গাত বোলে গানটো চোৱা নাই তই হেৰি গানটো কি ধুনীয়া গান অ ইমান ধুনীয়া গান অ কাবুক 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 পইচাকে বুকুখন কপা নকওঁ সেইটো ক'ব নোৱাৰি এইটো ক'ব নোৱাৰি সেইটো কিছুমান আমাৰ ইণ্টাৰনেল জমনি আছে তাৰমানে সেই ইণ্টাৰনেলটো এক্সটাৰনেল কৰি দিলে মানে আমি বিপাঙত মানে নকওঁ আৰু এনিৱেজ অঁ চিপ চিপ বৰষা পানী পানী মে সুজেনে এতিয়া সুজেন তই আগতে এনেকুৱা এটা বাকেটত তোক বহাই দিওঁ তই পুৰা এনেকে এনেকে খেলি থাক হে কি আৰম্ভ হৈছে এইবিলাক তোৰ এক্সাম আছে নাই এক্সাম আছে নাই হে এক্সাম আছে নাই তোৰ
কাৰ সুজানে যাৰ লগত খেলি আছে নকওঁ আৰু বাকীখিনি কওঁনে কৈ দে কৈ দে কৈ দে কৈ দে চাওঁ তই জিকি আছ নে হাৰি আছ এই অনলি হাৰে মাৰ লগতো হাৰে সবৰ লগতে হাৰে বেচাৰীজনী কিন্তু হ'লেও খেলিব নেৰে ৰুকনা মানাহে ঢুকনা মানাহে জিক বাৰু কিন্তু খুব কম জিক তই এয়া গ'লেই গ'লেই মই দেখাই আছোঁ কোন জিকে মই দেখাই আছোঁ আপোনালোকক মানে যেতিয়া মানে ৰিজাল্ট আহিব তেতিয়া কৈ দিম চাব কোন জিকিব যদি সুজেন এতিয়া তই জিক তেনেহ'লে তলত কমেণ্ট কৰিব অ' পি সুজেন বুলি চবে যদি জিকে যদি নিজিকে তেনেহ'লেও কমেণ্ট কৰিব পাৰে আপোনালোকৰ ইচ্ছা চ' আমি এতিয়া হাঁহ সোমাবলৈ লৈছোঁ কাৰণ পোৱালিকেইটাক আমি অকণমান দেৰি কাৰণেহে বাহিৰত দিম আৰু কেইটামান সোমাইছে ইয়াত এই দুটা বৈ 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 আহিছে আহিছে এইফালে আৰু দুটামান আছে ৰ'বা আকৌ আহিছে অ' যা আৰে ক'ত সোমালে এনেকৈ ধৰি ধৰি সোমাবলগীয়া হৈছে উৎপত্তি ভালকৈ চাইলে ইমান কিউট হয় না কিউট বাপ ৰে বাপ চটপটনি যোৱা তই চব সোমাই হৈ গ'ল হাঁহ খেদি খেদি মানে একদম অঁ অলপ চলপ কৰিলো তই থাকিলে অলপ দূৰৰ পৰা ল'ব পাৰিলি এনেকৈ এনেকৈ কৰি আছিলোঁ যে মই যে টৰ্চ কৰি পেলাই একদম হ'ব তই লুডু খেলি আছিলে ন চ' সুজেনৰ এটা অ' পি বুলি আপোনালোকে এতিয়া লিখিবই লাগিব মেইন কথাটো হ'ল যে সুজেন জিকি গ'ল কংগ্ৰেচুলেশ্যন বুলি আহি গৈছে হ'ব হ'ব জিকিলে জিকিলে কংগ্ৰেচুলেশ্যন আহি গৈছে সুজেন জিকিলে চ' আপোনালোকে এতিয়া অ' পি বুলি লিখি কমেণ্ট এইটো আপোনালোকে এই ফ্ৰেমটো স্ক্ৰীনশ্বট লৈ পেলাই তাইক ইনষ্টাগ্ৰামত টেগো কৰিব পাৰে মই আই ডিটো দি দিছোঁ আপোনালোকে কৰিব আপোনালোকৰ চিন্তা আৰু কোনোবাই খেলে যদি মোক ইনভাইট কৰিব পাৰে অপৰচুনিটি আই লাভ লুডো কি আই লাভ ইউ আই লাভ লুডো অ' লুডো তাই লুডো বহুত ভাল পায় একচুৱেলি তাই মানে জন্মগত তাই লুডো প্লেয়াৰ আপোনালোকে যদি কিবা এটা কৰি আছে মানুহক কেতিয়াও ক'ব নালাগে যে কেতিয়াও ক'ব নালাগে যে মই এইটো কৰি আছো কিবা কৰি আছো তেতিয়া আই বিলিভ ইন মুখ লাগি যায় এণ্ড নজৰ লাগি যায় সেইটো আই বিলিভ ইন মুখ লাগি যায় অঁ মানে মুখ লাগি যোৱাটো মই বিলিভ কৰোঁ সেইটো কাৰণে ক'ব নালাগে সেইটো কাৰণে চিক্ৰেটলি মানে ৰাখিব লাগে বস্তুটো থেংক ইউ দেখিছেনে এইয়া গাৰ্লফ্ৰেণ্ডৰ ফোন আহিলে গ'ল ৰক্তিমা যে কাৰ লগত কথা পাতি আছে আমি চাওঁ দে বলক কি কৰি আছ ষ্টুডেণ্ট ব্লগিং কৰি আছো ওলে তো ফ্ৰণ্ট কেমেৰা জুম হয় নি অঁ তেনেহ'লে কি তেনেহ'লে দেখিছে মা এনেই আপোনালোকৰ আগত চাবি চাবি বনি দেখাই কেনেকে বহি আছে অভদ্ৰ বাই অ'